পিছত মই মানে ঘপকে বিশেষভাৱে লাইনৰ অসুবিধা হয়, সকলো সময়তে কারেন্ট নাথাকে। তিনিশ ষোল্ল নং যিটো ফিল্ড রেজিমেন্ট, তেখেতলোকে এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মানে কম্পিউটাৰ শিক্ষাৰ ওপৰত আগবঢ়াইছিলে। গ্ৰাম্যাঞ্চলত বৈদ্যুতিক ব্যৱস্থাৰ সুবিধা নথকাৰ কাৰণে প্ৰতিটো সময়ত মানে কম্পিউটাৰ শিক্ষা আগবঢ়াই নিয়াত আমাৰ যথেষ্ট ইয়াত অসুবিধা আহি পৰিছে। কম্পিউটাৰ ইয়াত বাৰটাই আছে। ৰাইজৰ কামত অহাটোতো আমি বিচাৰোঁ অঞ্চলবাসী হিচাপে, কাৰণ ৰাইজৰো হওক মানে শিক্ষানুষ্ঠানটোৰো হওক তেনেকুৱা কথাটো আমি বিচাৰোঁ। ইয়াৰ দুই এজন ইচ্ছাকৃত মানে যুৱক যুৱতীয়ে কম্পিউটাৰ শিক্ষাৰ ওপৰত যথেষ্ট কিবা এটা শিকিবলৈ পাব, ওচৰতে সুলভ মূল্যত কিবা এটা পাব। ধৰক এতিয়া টাউনত এটা কম্পিউটাৰ শিক্ষা ল'বলৈ গ'লে ধৰক আজিকালি আপোনাৰ 30-40 হাজাৰ টকাৰ তলত কম্পিউটাৰ শিক্ষাটো ল'ব নোৱাৰে। গতিকে গ্ৰাম্যাঞ্চলত যি ভিতৰুৱা অঞ্চল হিচাপে আজি কম্পিউটাৰ শিক্ষাটো ল'বলৈ যদি তেনেকুৱা সুবিধা হয়, ৰাইজে যথেষ্ট উপকৃত হ'ব বুলি ভাবোঁ। জেনেৰেটৰ ইনভাৰ্টাৰৰ সুবিধাটো নাই। এখন যিখন পকা দেখিছে সেইখন এমি স্কুল, আনখন বাঁহৰ যিখন দেখিছে সেইখন হাই স্কুল। কোন চনত স্থাপিত হৈছিল এখন? এখন 1986 চনত, চৰকাৰী হোৱা নাই বৰ্তমানলৈকে। কিমান দূৰ দূৰ আছিল পঢ়ে? বহুত দূৰ দূৰণিৰ পৰা আহে, লাকুৱা অঞ্চলৰ পৰা বহু লেবাৰ ল'ৰাও আহে। চৰকাৰীকৰণ হোৱাটোৱে বিচাৰোঁ বিদ্যালয়খন, যিহেতু নহ'লে ইয়াত যিসকল লোকে নিয়োজিত হৈ আছে তেখেতসকলৰ যথেষ্ট চলাত অসুবিধা হৈছে। ইয়াত এতিয়ালৈকে 12 জনমান আছে, 9 ৰিকগনেশ্যন হৈ আছে, 10টো বাকী আছে। MLA কি কৰে লোকেল MLA? তেওঁ এতিয়া যিটো বিত্তীয় সাহাৰ্যৰ কথা কৈছে, সেই বিত্তীয় সাহাৰ্যটো পাবৰ বাবে বোলে 10ম শ্ৰেণী ৰিকগনেশ্যন হ'ব লাগিব বুলি কৈছে। এই যিহতি মাননীয় আমাৰ বিধায়ক মহোদয়ে বিদ্যালয়ৰ মানে আমাৰ যিখন উচ্চ মাধ্যমিক বিদ্যালয়ৰ কাৰ্যালয়ৰ কাৰণে এটি ৰুম হিচাপে দিছিলে, কিন্তু তেখেতে দিয়া ৰুমটো সম্পূৰ্ণ হৈ নুঠিলেগৈ। ইয়াৰ অন্তৰালত কি আছে মই বিশেষ নাজানিছোঁ, 2-3 বছৰমানেই হৈছে। তথাপিতো বিদ্যালয় গৃহটি যে মানে মাননীয় বিধায়ক মহোদয়ে অনুষ্ঠানটোলৈ আগবঢ়াইছিলে সেই কথাটো মই জানো। এনেকৈ মানে অনুষ্ঠান এটা থকাটো আমি শুভ লক্ষণ বুলি নাভাবোঁ। যিটো কৰা হৈছে এটা পূৰ্ণাংগ পৰ্যায়লৈ গুচি যোৱাটো ভাল আছিলে, অন্ততঃ শিক্ষকসকলৰ বহা ৰুম এটা অন্ততঃ হ'লহেঁতেন। ৰান্ধনীগৃহ হিচাপে এইটো ব্যৱহাৰ হৈ আছে, বিদ্যালয়ৰ ৰান্ধনীগৃহৰ বৰ্তমানলৈকে নাই।